মামার বিরুদ্ধে যুদ্ধ ঘোষণা এইবার ভূপেন বৰাৰ। মামা কোন গম পায়ে নহয়, মহাকাব্যৰ দিনৰ পৰাই মামাৰ হেনো কলংকিত ইতিহাস। ৰামায়ণ মহাভাৰতৰ কথা কৈ এইবাৰ মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মাক ডাইরেক্ট টার্গেট ভূপেন বৰাৰ। ভূপেন বৰাৰ মতে নিজে হেনো মামাৰ চোলা পিন্দি লৈছে মুখ্যমন্ত্রী ডক্টর শর্মায়। এখেতক পরামর্শ দিলে যে আপনি আপনার নিজের মেশিনে লগাই পেলায় মামা হয়ে যাব, কিন্তু মামা যদি ইতিহাসটা চায়, মই কৈছো মোৰ পৰিয়ালৰ নহয়, কিন্তু মামা ইতিহাস যদি চাই কংস, শকুনি, শৈল্য এইবিলাক কোনো এখন যুদ্ধত সত্য ধর্মপক্ষ লোৱা নাই। আপুনি কংস কথাটো চাওক, শকুনি কথাটো চাওক, কৃষ্ণৰ বিৰুদ্ধে যুঁজিছে কথাটো আপুনি, শৈল্য থাকিব লাগে পাণ্ডৱৰ ফালে, নিজৰ ভাগিন গৈছে অধৰ্মৰ ফালে। গতিকে মামাৰ উপাধিটোৱেই তেওঁৰ আটাইতকৈ প্ৰিয়। ইতিহাসৰ মামাবিলাক কিন্তু আমাৰ জাতিটোৰ কাৰণে ভাল লক্ষণ নহয়। প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাৰ মতে কংগ্ৰেছ দুৰ্নীতিমুক্ত হৈছে, অহংকাৰমুক্ত হোৱা নাই। এইবাৰ ভূপেন বৰাৰ নতুন শ্লোগান অহংকাৰমুক্ত কংগ্ৰেছ। ভূপেন বৰাৰ মতে দুৰ্নীতিযুক্ত কংগ্ৰেছী হেনো এতিয়া বিজেপিৰ ৱাশ্বিং মেচিনত। কংগ্ৰেছটো দুৰ্নীতিমুক্ত হয় কাৰণ যিবিলাক মানুহৰ বিৰুদ্ধে দুৰ্নীতিৰ অভিযোগ আছিলে সেইখিনি বিজেপিয়ে ৰঙাদলি হিচাপে আদৰি ল'লে। গতিকে কংগ্ৰেছ দুৰ্নীতিমুক্ত এতিয়া, কাৰণ দুৰ্নীতিপ্ৰাণ যিবিলাক মানুহৰ কাৰণে দলটো বদনাম হৈছিলে, যিবিলাক মানুহৰ বিৰুদ্ধে বিভিন্ন এনকোৱাৰী কথা চলি আছিলে, যিবিলাক মানুহে এনকোৱাৰী ভয়ত গৈ পেলাই বিজেপিৰ ৱাশ্বিং মেচিনত গা চা ধুই এতিয়া বিজেপিতে আছে, গতিকে কংগ্ৰেছক আপুনি দুৰ্নীতিৰ লগত এতিয়া মিলাব নোৱাৰে। কিন্তু মই কৈছোঁ কংগ্ৰেছ দলটো অহংকাৰমুক্ত হ'ব লাগিব। অহংকাৰমুক্ত হ'বলৈ হ'লে নিজক নিৰ্মোহ সমালোচনা, নিজকে নিৰ্মোহ আত্মসমালোচনা আমি কৰিব লাগিব। প্ৰদেশ কংগ্ৰেছৰ সেৱা দলৰ এক অনুষ্ঠানত ভাগ লৈ ভূপেন বৰাই এইবাৰ ইটোৰ পিছত সিটো বাক্যবাণেৰে সমালোচনাৰ লক্ষ্য কৰি লৈছে ৰাজ্যৰ মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাক। ব্যুৰো ৰিপৰ্ট, DY 365।